Hello, বন্ধু বান্ধৱীসকল মোৰ অন্যতি নতুন ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল জনপ্ৰিয় অভিনেতা যতীন বৰা এবাৰ বিতৰ্কৰ মাজত হুমাই পৰিল কিহৰ বাবে বিতৰ্কৰ মাজত হুমাই পৰিল জানিবলৈ সম্পূৰ্ণকৈ ভিডিঅটো চাই থাকিব বন্ধু বান্ধৱীসকল এবাৰ আমি যতীন বৰাক অভিনয় ক্ষেত্ৰখনৰ পৰা আঁতৰি অহা দেখিবলৈ পাইছো যতীন বৰাই লাভ কৰিছে বিদ্যুৎ বিভাগৰ সঞ্চালকৰ পদবীটো আৰু এই পদবীটো লাভ কৰাৰ পিছতেই সৰ্বত্ৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ চলচ্চিত্ৰৰ লগত জড়িত এজন ব্যক্তিক কেনেকৈ এপিডিচিএলৰ সঞ্চালকৰ পদ দিয়া হ'ল তাক লৈ দিয়া প্ৰশ্ন উত্থাপিত হৈছে ছ'চিয়েল মিডিয়াত হয় বন্ধু বান্ধৱীসকল অভিনেতা যতীন বৰাই বিদ্যুৎ বিভাগৰ সঞ্চালকৰ পদটো পোৱাৰ পিছতেই বিতৰ্কৰ মাজত সোমাই পৰিছে ছ'চিয়েল মিডিয়াত বহুতেই প্ৰশ্ন উত্থাপন কৰিছে যতীন বৰাই এই পদবীটো কেনেকৈ লাভ কৰিলে বন্ধু বান্ধৱীসকল আপোনালোকে কি ভাবে যতীন বৰাই এই পদবীটো লাভ কৰাৰ বাবে আপোনালোকৰ মন্তব্য কি হ'ব তলত নিশ্চয় কমেণ্ট কৰি জনাওক বন্ধু বান্ধৱীসকল এই কমেণ্টকেইটি আপোনালোকে নিজেই পঢ়কচোন কেনেকুৱা মন্তব্য আগবঢ়াইছে যতীন বৰাই পোৱা এই পদবীটোক লৈ এজনে লিখিছে নাচ গানৰ পৰা ডাইৰেক্ট পোহৰৰ সঞ্চালক অভিজ্ঞতাহীন বিজুলীক আন্ধাৰ কৰিব যেন নিশ্চিত এজনে লিখিছে শেষ এজনে লিখিছে আবেগী হয় লাইন কাটি নিদিয়ে যেন এজনৰ মন্তব্য সঞ্চালক হ'বলৈ ইণ্টাৰভিউ নহয় নেকি মানে কোৱালিফিকেশ্যনবোৰ প্ৰয়োজন নহয় নেকি আই এ এছ এছ চি এছ পাছ কৰিব নালাগে নেকি এনেধৰণেই বহুতেই বহু ধৰণৰ আচৰিত মন্তব্য প্ৰকাশ কৰিছে যতীন বৰাই লাভ কৰা পদবীটোক লৈ গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে কি ক'ব এই বিষয়ে নিশ্চয় আপোনালোকৰো মতামত তলত কমেণ্ট কৰি জনাব